হেল্ল' ফ্ৰেণ্ড, ৱেলকাম টু মাই ইউটিউব চেনেল। আপোনালোকৰ ওচৰত আৰু এটা ভিডিঅ' শ্বেয়াৰ কৰিলোঁ। আপোনালোকে যেতিয়া অনলাইনত হিয়াৰিং চেণ্টাৰ আপোনাৰ নামটো ক'ত পৰিছে সেইটো চাবৰ বাবে যেতিয়া আপুনি আপোনাৰ ইয়াৰ নাম্বাৰটো বহাই যেতিয়া চাৰ্চ কৰে, তেতিয়া আপোনালোকে দেখা পাইছে যে আপোনাৰ ফেমিলিৰ গোটেইকেইটাৰ নাম আছে আৰু দুই এজনৰ নামত সেই ইখন আছে, ডেটখন আছে আৰু কোন ঠাইত পৰিছে সেই ঠাইখনৰ নামটো আছে, কিন্তু বাকীবিলাকৰ নামত টু বি শ্বেডুলড আহিছে। টু বি শ্বেডুল যিসকলৰ নামত আহিছে সেইসকলে কি কৰিব তাৰ বাবে এই ভিডিঅ'টো চাওক। মই এটা চেক কৰি দেখাই দি আছোঁ কেনেকৈ। যেতিয়া আপুনি চাৰ্চ কৰিব nrcassam.nic.in, চাৰ্চ কৰাৰ পিছত সেই NRCৰ অফিচিয়েল পেজটো খোল খাব। তাৰপিছত দেখা পাব যে চেকৰ ফেমিলি লেগেচি ডাটা, তাত ক্লিক কৰিব। তাত ক্লিক কৰাৰ পিছত ইয়াত আপোনাৰ ইয়াৰ নাম্বাৰ আৰু ইয়াৰ ভেৰিফিকেশ্যন কোডটো দিব। মই মোৰটো দি পেলাই আনিছোঁ। ইয়াত দেখক মোৰ নামটোত আহিছে টু বি শ্বেডুল, মোৰ দাদাৰ নামো আহিছে টু বি শ্বেডুল, মোৰ দেউতাৰ নামতো টু বি শ্বেডুল আহিছে, মোৰ বাইদেউৰ নামতো টু বি শ্বেডুল আহিছে। অনলি মোৰ মাকৰ নামতহে ডেটখিনি দিছে, কিমান তাৰিখত কিমান বজাত আৰু ক'ত ভেনুটো দিছে, কিন্তু আমাৰ চাৰিজনৰ মাজ নামত একো অহা নাই, টু বি শ্বেডুল দেখাই আছে। আৰু এই টু বি শ্বেডুল দেখিলে আপুনি কি কৰিব, আপোনাৰ নামত এতিয়ালৈকে সেই তেওঁলোকে নিৰ্ধাৰিত কৰা নাই আপোনাৰ নামটো ক'ত পৰিব, আপোনাৰ হিয়াৰিং চেণ্টাৰ ক'ত আৰু কেতিয়া হ'ব সেইটো এতিয়ালৈকে তেওঁলোকে নিৰ্ধাৰিত কৰা নাই। সেইসকলে কৰিব, নিৰ্ধাৰিত কৰিব, আৰু আমাৰ নামতো আহিব হিয়াৰিং নটিচখন, কিমান তাৰিখত পৰিব, কোনখন পৰিব। তাৰ পৰা আপুনি ডেইলি এবাৰ কৰি চেক কৰক আপোনাৰ নামত আহিলে না নাই। এই টু বি শ্বেডুল মানে যে আপোনাৰ নামত নাহে সেইটো নহয়, আপোনাৰ নামতো নিশ্চয় আহিব। তো ফ্ৰেণ্ড, এইটো কেনেকৈ উলিয়াব লাগে মোৰ আৰু এটা ভিডিঅ'ত, সেইটোত মই ভালদৰে বুজাই দিছোঁ কেনেকৈ কৰিব লাগে। এইটো আমি জাষ্ট শ্বৰ্টকাট কৰিছোঁ টু বি শ্বেডুলটোৰ কাৰণে। মোৰ ডিছক্ৰিপশ্যনত যাই চাব পাৰে সেই ভিডিঅ'টো, সেই ভিডিঅ'টোত সুন্দৰকৈ দিয়া আছে। থেংক ইউ ৱাটছিং ফৰ মাই ভিডিঅ'ছ।